নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে বিৰিয়ানী। এই বিৰিয়ানী মই কেনেকৈ বনাওঁ আপোনালোকক মই সকলোখিনি দেখুৱাম। বিৰিয়ানী মই কেনেকৈ বনাওঁ আহক আপোনালোকক মই এতিয়া দেখুৱামগৈ। এতিয়া মই এইফালে চচপেন বহাই লৈছোঁ। চচপেনত মোৰ পানী গৰম হৈ গৈছে। মই এতিয়া ইয়াত দুটা তেজপাত দিম, 4-5 টুকুৰমান লং দিম, দালচেনি দিম, ইলাচি দিম 4টা, লং দিম 2টা আৰু কেঁচা জলকীয়া দিম 4টামান, গোলমৰিচ দিছোঁ কেইটামান। এতিয়া মই ইয়াত তেল দিম 2 চামুচ। বিৰিয়ানীত ঘিউটো দিলে ইয়াৰ চেণ্টটো ভাল হয়, খাবলৈ সোৱাদ হয়। আৰু ভিনেগাৰ দিছোঁ মই 1 চামুচ অকণমান। এতিয়া মোৰ ইয়াত পানী গৰম হৈ গৈছে। মই এইফালে চাউলখিনি ধুই লৈছিলোঁ। চাউলখিনি মই এতিয়া ইয়াত দি দিম। বাসমতি চাউল, মই ইয়াত 1.5 কেজি লৈছোঁ। এতিয়া মই এইখিনি ভালদৰে লৰাই দিম। এইখিনি মই অকণমান সিজালে এইফালে মই চিকেনখিনি বনাই ল'ম। এতিয়া মই গেছ জ্বলাই কেৰাহী বহাই দিছোঁ। কেৰাহীত মই এতিয়া মিঠাতেল দিম। মিঠাতেল ব্যৱহাৰ কৰিম মই। দুটা শুকান জলকীয়া দিম, গোটা জিৰা দিম অকণমান। এতিয়া মই এইখিনি ধুই ধুনীয়াকৈ তেল সানি থৈ দিছিলোঁ। এতিয়া মই এইখিনি দি দিম কেৰাহীত। এতিয়া মোৰ এই ভাতখিনি হৈ গৈছে, চাউলখিনি মোৰ সিজি গৈছে। এতিয়া মই ইমানতে এইখিনি মাৰখিনি কাঢ়ি ল'ম। এতিয়া মই এইখিনি লৰাই দিম। মোৰ এয়া বিলাহী সিজি গৈছে। ইয়াত মই কেইটামান কেঁচা জলকীয়া দিম আৰু এই পিঁয়াজখিনি মই ইয়াতে দি দিম। পিঁয়াজ মই ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। এইখিনি লৰাই ল'ম এতিয়া। ইয়াত মই হালধি পাউডাৰ ব্যৱহাৰ কৰিম 1 চামুচ, জিৰা আধা চামুচ, জলকীয়া গুড়াৰ দিছোঁ অকণমান। এতিয়া ভালদৰে লৰাই ল'ম। লৰাই মই অকণমান সময় ঢাকি থৈ দিম। এতিয়া মই মাংসখিনি কি হৈছে নে নাই অকণমান চাই লওঁ। মাংস মোৰ হৈছে। মই ইয়াতে আদা আৰু নহৰু মই পেষ্ট কৰি লৈছিলোঁ। এইখিনি মই এতিয়া ইয়াত দি দিম। ইয়াত মই ধনিয়া পাত দিছোঁ অকণমান।
কাশ্মীৰী মেথি পাত দিলোঁ তাৰপিছতে মই ইয়াত এতিয়া গৰম মছলা দি দিম অকণমান এইখিনি মই এতিয়া লৰাই ল'ম ভালকৈ লৰাই মই ইয়াত অকণমান পানী দিম ইয়াতে মই অকণমান পানী দি দিম পানী মই বেছি ব্যৱহাৰ নকৰোঁ অকণমান কৰিম আৰু গেছৰ জুই মই এতিয়া বহাই দিম অকণমান সময় মই মাংসখিনি হ'বৰ কাৰণে ৰাখি দিম এতিয়া মই ইয়াত সোৱাদ অনুযায়ী নিমখ দিম অকণমান মিট মছলা দিছোঁ এতিয়া মোৰ মাংসখিনি হৈ গ'ল মই ইয়াতে এতিয়া বিৰিয়ানীখিনি বনাই ল'ম মই এতিয়া ইয়াত ধনিয়া পাত দিম মাংসৰ পৰা মই অকণমান জোল উলিয়াই থৈছিলোঁ মই এতিয়া ইয়াত এইখিনি দি দিম পিঁয়াজ মই কাটি এনেকৈ তেলত ভাজি ৰঙচুৱা কৰি লৈছিলোঁ মই এতিয়া এইখিনি ইয়াত দি দিম এতিয়া মই ইয়াতে অকণমান ঘিউ দি দিম আৰু মই ইয়াত বিৰিয়ানীৰ মছলা দি দিম এতিয়া মই এইখিনি অকণমান সময় ঢাকি থৈ দিম এতিয়া মই এইখিনি হৈ গ'ল এতিয়া মই এইখিনি লৰাই দিম ভালকৈ এয়া মোৰ পোলাও হৈ গৈছে এতিয়া মই বিৰিয়ানীখিনি নমাই এনেকৈ মই লৈ ল'লোঁ চৰিয়াত উঠাই মই এতিয়া যেনেকৈ বিৰিয়ানীখিনি বনালোঁ আপোনালোকে তেনেকৈ বিৰিয়ানীখিনি ঘৰত বনাই খাব আৰু খাই কেনেকৈ লাগিল মোক কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ পৰা আপোনালোকে নতুন নতুন ৰেচিপিবিলাক পাই থাকে আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ